আমি অসমৰ সমাজ কল্যাণ বিভাগৰ আই চি ডি এছ প্ৰজেক্টত 2016 চনতে অংগনবাদী প্ৰমোচন মুখ্য সেৱিকা হিচাপে নিযুক্তি পাওঁ। আমাক যোৱাৰ যেতিয়া আমি প্ৰমোচন পাইছিলোঁ তেতিয়াহে আমি গম পাইছিলোঁ যে আমাক কণ্টেক্সুৱেল হিচাপেহে নিযুক্তি দিয়া হৈছে। তেতিয়া আমি সঞ্চালক মহোদয়ৰ লগত সাক্ষাৎ কৰিছিলোঁ। তেখেতে আমাক কৈছিলে যে আপোনালোকে এপইণ্টমেণ্ট এতিয়া লৈ লওক, 3 মাহ পিছত আপোনালোকৰ চাকৰিবোৰ অট'মেটিকেলি ৰেগুলাৰ কৰা হ'ব। তাৰপিছত বিভাগৰ বিভিন্ন তথ্য পাতি সংগ্ৰহ কৰিলে আমি দিছপুৰ আৰু ডাইৰেক্টৰ অফিচত কেৱল তাঁত বাতি কাঢ়ি থাকিলোঁ। 5 বছৰ পাৰ হৈ গ'ল, আমাৰ কিন্তু চাকৰি নিয়মীয়াকৰণ নহ'ল। আমি যোৱা 5 বছৰে সকলোকে কেৱল অনুৰোধ কৰি আহিছোঁ যে আমাক চাকৰিসমূহ নিয়মীয়াকৰণ কৰি দিয়ক, যিহেতু আমি অংগনবাদীত ইতিমধ্যে 10ৰ পৰা 20 বছৰ কাল আমি নিষ্ঠাৰে অংগনবাদী কৰ্মী হিচাপে কাম কৰি আমাক প্ৰমোচনসূচক নিযুক্তি দিছে। গতিকে আমি আমাৰ চাকৰিসমূহ নিয়মীয়াকৰণ অতি সোনকালে হ'ব লাগে। আই চি ডি এছৰ অন্যান্য চুপাৰভাইজাৰসকলেও কাম কৰি আছিলে, তেখেতসকলৰ ফাইল একেধৰণে চলি আছিলে, কিন্তু তেখেতসকলৰ ফাইলবোৰ ইতিমধ্যে সিদ্ধান্ত লৈ পেলাই তেওঁলোকক দৰমহা দিয়াৰ ব্যৱস্থা কৰিলে। কিন্তু আমি আই চি ডি এছৰ আঁচনিত কাম কৰি থকা যিসকল মুখ্য সেৱিকা আছোঁ, আমাৰ এই ফাইলটোৰ ক্ষেত্ৰত কিন্তু তেখেতসকলে দৃষ্টি নকৰিলে।